মানে পুলিশৰ মাইন্ডসেটত আছে যে দুখীয়া মানুহৰ কাৰণে আইন নাই, দুখীয়া মানুহক গালি গালাজ কৰিব পাৰি। এই যিটো মানসিকতা, এই মানসিকতা পৰিৱৰ্তন হ'ব লাগে, পুলিশৰ হ'ব লাগে। অপরাধী দেখিলে যি কৰিব লাগে তাক কৰিব লাগে, কিন্তু শ্রম কৰা মানুহ, কষ্ট কৰা মানুহ দেখিলে অফিচাৰৰ পৰা পুলিশলৈকে সকলোৱে শ্রম কৰা মানুহক সন্মান জনাব শিকিব লাগে। নিৰীহ লোক যোন আছে, সৰ্বসাধাৰণ যোন লোক আছে, তেওঁলোকৰ কাম থানাবিলাকত খুব ধুনীয়াকৈ হ'ব লাগিব। কাৰোবাৰ পুলিচ ভেৰিফিকেশ্যন আছে, সি কষ্ট নোপোৱাকৈ তাৰ ভেৰিফিকেশ্যন হ'ব লাগিব। কাৰোবাৰ পাছপোৰ্টৰ কাম আছে, কষ্ট নোহোৱাকৈ তাৰ কাম হ'ব লাগিব। কোনোবাধিৰ লগত আমাক জিৰ' টলাৰেঞ্চ। কিন্তু নিৰীহজনৰ লগত মই এটা সৰু উদাহৰণ দিছোঁ। কালি মই গুৱাহাটী ট্ৰেফিক পুলিচৰ আমাৰ এছিষ্টেণ্ট কমিশনাৰ পুলিচজনক মাতি আনি কৈছোঁ যে বাবা হুলস্থুল নকৰিবি, মোৰ গাড়ীখন দুই মিনিট ৰখিব, কাৰণ মইতো এক ঘণ্টা আগতে ওলাই যাওঁ কিবা প্ৰগ্ৰেমত গ'লে। গতিকে দুই মিনিট ৰখি লাহেকৈ ওলাই যাব, তাত কি প্ৰব্লেম আছে? লাঠা লাঠি ঢলা ঢলি এইবিলাক মানে পুলিচৰ মাইণ্ডছেটত আছে যে দুখীয়া মানুহৰ কাৰণে আইন নাই, দুখীয়া মানুহক গালি গালাজ কৰিব পাৰি। এই যিটো মানসিকতা, এই মানসিকতা পৰিৱৰ্তন হ'ব লাগে। এই শ্ৰম কৰা মানুহবিলাকৰ কাৰণেই আমাৰ সমাজ চলি আছে, নহ'লেতো আমাৰ সমাজ বন্ধ হৈ গ'লহেঁতেন। সেইকাৰণে আমাৰ গাঁওৰক্ষী বাহিনীয়ে হওক, পুলিচে হওক, আমাৰ গোটেই চিন্তাধাৰাটো হ'ব লাগে যে দুখীয়া মানুহৰ লগত আমি কেনেকৈ থিয় হ'ব পাৰোঁ। থানাত কোনোবাই এজাহাৰ দিব আহিলে, দুখীয়া মানুহ, সি আৰু তাৰ অলৰেডি ঘৰত চুৰি হৈছে, আকৌ চোৰটোক ধৰিবৰ কাৰণে আকৌ পুলিচক টকা দিব লাগিব নেকি? কিন্তু তাৰ ডাবল লছ হৈ গ'ল, চুৰিয়েও নিলে পুলিচেও নিলে, এইটো তাৰ কি থাকিলেগৈ? সেইটোতো হ'ব নোৱাৰে, দুইটা তাতো দুইটা লছ হৈ গ'ল। সেইকাৰণে আমাৰ গোটেই কথাটো হ'ব লাগে যে যেতিয়াই দুখীয়া মানুহজন আমাৰ ওচৰত আহে, হি শ্বুড ফিল ডেট মোক মুখ্যমন্ত্ৰীৰ দৰে সন্মানেৰে সৈতে মোৰ কামটো হৈ গৈছে। যিজন হোম মিনিষ্টাৰ চিফ মিনিষ্টাৰক যিটো সন্মান দিওঁ, একেটা সন্মান তেওঁক দিব লাগে, কাৰণ চিফ মিনিষ্টাৰক তেওঁহে বনাইছে, পুলিচেতো বনোৱা নাই, পাব্লিকজনেহে বনাইছে। সেই আৰু যেতিয়া আমি জানো যে ই তীৰৰ বেপাৰী, ডাবল গুটিৰ বেপাৰী, তাৰ লগত কোনো কম্প্ৰমাইজ হ'ব নালাগে। এইবিলাক কম্প্ৰমাইজ কৰি কৰি আমাৰ জাতিটো শেষ হৈ যাব, আৰু জাতিটো আমি যদি শেষ হৈ যাব দিওঁ, এই জাতিটো আৰু কেতিয়াও গোট খাব নোৱাৰে। আপোনালোকে চাব যে আমাৰ সকলো কথাতে, মই গাঁওৰক্ষী বাহিনীৰ মানুহ সকলোকো এইকাৰণে কৈছোঁ যে অসমত যোৱা আঠ মাহৰ পৰা কথা বতৰাবিলাক লাহে লাহে, স্পীডত নহয়, আমি লাহে লাহে বদলাব আৰম্ভ কৰিছোঁ। দুখীয়াৰ ওপৰত যাতে কোনো অন্যায় নহয়, অন্যায়টো কাৰো ওপৰত হ'ব নালাগে, কিন্তু এজন মধ্যবিত্ত মানুহৰ ওপৰত অন্যায় হ'লে সি কোৰ্টত যাব পাৰে, আদালতত যাব পাৰে, সি ৰাস্তা বুজি পায় সংবিধানে দেখুৱা, কিন্তু দুখীয়া মানুহজনে একো দেখা নাপায়। আপোনালোকে দুখীয়া মানুহৰ কাৰণে ত্ৰাণকৰ্তাৰ ভূমিকাত থাকিব, দুখীয়া মানুহজনক সহায় কৰি দিব, থানাৰ লগত আপোনালোকৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কটো ভাল কামত ব্যৱহাৰ কৰিব। আৰু দুই তিনিটা কথা আপোনালোকে চাব, কেইদিনমানৰ পৰা অসমত নামঘৰ মন্দিৰবিলাকত চুৰ হোৱা, ডকাইতি হোৱা, বস্তু লৈ যোৱা এইবিলাক বাঢ়িছে। কোনো কাৰণতে ধৰ্ম যাৰেই যি নহওক কিয়, মন্দিৰ মছজিদ গীৰ্জা, ইয়াৰ ওপৰত চুৰ ডকাইত সোমাব নালাগে। আজি আপোনালোকে দেখিছে যে আমাৰ যিবিলাক পুৰণা মন্দিৰ, বিশেষকৈ যিবিলাক জাগাত বিভিন্ন কাৰণত হয়তো সেই ধৰ্ম পালন কৰা মানুহ সংখ্যা কমি আহিছে, আন ধৰ্মৰ মানুহ বাঢ়িছে, আমি গাঁওৰক্ষী বাহিনী এটা পৰিৱেশ সৃষ্টি কৰিব লাগে যে সেই স্থানৰ মন্দিৰ সত্ৰ আমি যাতে ৰক্ষা কৰিব পাৰোঁ, তাৰ যাতে চুৰি ডকাইত নহয়। পুৰণা মন্দিৰৰ বিগ্ৰহ লৈ যোৱা, সত্ৰৰ আসন লৈ যোৱা, সত্ৰৰ ভিতৰত সোমাই পেলাই জমা থকা টকাকেইটা ভাঙি লৈ যোৱা, এই ধৰণৰ ঘটনা আপোনালোকে নজৰত ৰাখিব। কোনো কাৰণতে যাতে যি ধৰ্মই নহওক কিয়, ধৰ্মৰ মন্দিৰৰ ওপৰত বা ধৰ্মৰ উপাসনাস্থলীৰ ওপৰত কোনো কাৰণে যাতে বেয়া কাম হ'ব নোৱাৰে, এই বস্তুটো আপোনালোকে বিশেষভাৱে লক্ষ্য ৰাখিব। কাৰণ এটা সৰু ঘটনাই সমাজখনত বহুত অশান্তিৰ সৃষ্টি কৰে। আজি আপোনালোকক এই কথাখিনি মই এইকাৰণেই কৈছোঁ যে আমি গাঁওৰক্ষী বাহিনীটোক
নতুনক সজাই পড়াই তুলিম মই রঞ্জিত মজুমদার ডাঙরিয়াক কইছো এটা আইন করক যে এটা পোলিং বুথত এটা গাঁওরক্ষী বাহিনী থাকিব উপরাউপরি গাঁওরক্ষী বাহিনী থাকিব না লাগে আর গাঁওরক্ষী বাহিনীর কাম করা একটা নির্দিষ্ট সময় থাকিব লাগে তার পিছত নতুন প্রজন্মক সুবিধা দিব লাগে আর গাঁওরক্ষী বাহিনী অকল পুলিশের লগতে জড়িত নকৰি ইয়াক সমাজের আন কাম বিলাকতো জড়িত করিব লাগে এটা আমি একটা নতুন কাম করেছো যে প্রত্যেকটা থানার একটা ফুটবল টিম হব প্রত্যেকটা থানার একটা ভলিবল টিম হব কিন্তু থানাত পুলিশে নেখেলে থানার উদ্যোগত গাঁওয়ার যুবক যুবতী সকলে একটা ফুটবল ভলিবলের টিম গঠন করব তারপর আমি ইন্টার ডিস্ট্রিক্ট পাতিম ইন্টার থানা কম্পিটিশন কিন্তু ইন্টার পুলিশ কম্পিটিশন নহয় সেই থানাত থাকা যুবক যুবতী থানা এলাকার মাজত থাকা যুবক যুবতী সকলের একটা ফুটবল টিম হব সেই ফুটবল গোটেই কেখন থানার ফুটবল টিমে আহি ডিস্ট্রিক্টত খেলিব আর এসপি গোল্ড কাপ তেওঁলোকে পাব তেওঁলোকে যাতে তার ফলত কি হব যে থানার অসিজনের মনটো সদায় চুরি ডকাইত না থাকি খেলা সংস্কৃতি সকলোৰ লগত জড়িত হৈ যাব যাতে তেওঁলোকো মানুহৰ মাজত সোমাব পাৰে আর মানুহেও থানাখনক সোমাব পাৰে এতিয়া আটাইতকৈ ভাল ফুটবল টিমটো কেনেকে হব গাঁওরক্ষী বাহিনীয়ে নিজের গাঁওয়ার ভাল ভাল লড়াকেজনের নামটো উলিয়াই দিলেহে ফুটবল টিমটো হব গতিকে মই এটা উদাহরণ দিলো যে অহাবারের আপোনালোকে অকল চুরি ডকাইতির কামতে ব্যস্ত না থাকি সমাজের আন আন ভাল কাম বিলাকতো থানায় আপোনালোকক জড়িত করে লব যাতে আপোনালোকর দায়িত্ব বাড়ে কাম বাড়ে আর দায়িত্ব আর কাম বাড়িলে দায়িত্ব অনুসরি সরকারেও ডেফিনেটলি আপোনালোকক চাব আর সরকারও আপোনালোকক আগুয়াই লৈ যাব কারণ আমার সম্পর্কটো এনেকুৱাই যে রাইজর হয়ে আপোনালোকে যিমানে কাম করিব আপোনালোকৰ কারণেও রাইজে ইমানেই কাম করিব রাইজ মানে সরকার সরকার মানে রাইজ এইটোৱে হৈছে মূল কথা পুনৰবাৰ মই আপোনালোকৰ পৰা পৰামৰ্শ বিচাৰিম আমি জুলাই মাহৰ বিধানসভাত গাঁওরক্ষী বাহিনীৰ আইন আমি সংশোধন কৰিম আপোনালোকৰ যিবিলাক পৰামৰ্শ আছে এই গোটেই পৰামৰ্শবিলাক আমাৰ মুখ্য উপদেষ্টা ৰঞ্জিত মজুমদাৰ ডাঙৰীয়াক দিব আৰু আপোনালোকৰ পৰামৰ্শৰ ভিত্তিত আৰু আপোনালোকৰ ইমান দিনৰ অভিজ্ঞতাৰ ভিত্তিত আপোনালোকে দিয়া পৰামৰ্শ অনুসৰি আমি আমাৰ আইন সংশোধন কৰিম তাত চিফ এডভাইজাৰৰ ভূমিকা কি হ'ব সিওভিডিঅ'ৰ ভূমিকা কি হ'ব গাঁওরক্ষী বাহিনীৰ ভূমিকা কি হ'ব এটা গাঁওরক্ষী বাহিনীত কিমান সদস্য থাকিব কিমানটা এৰিয়াৰ ভিতৰত এটা গাঁওরক্ষী বাহিনী হ'ব গাঁওরক্ষী বাহিনীয়ে কি পাব গাঁওরক্ষী বাহিনীৰ দায়িত্ব কি থাকিব গোটেই কথাবিলাক সমাহিত কৰি আমি অসমৰ গাঁওরক্ষী বাহিনীক এটা সুন্দর আর গতিশীল অনুষ্ঠানলৈ রূপান্তর করিম যার সপন 73 বছর আগতে হরিনারায়ণ বৰুৱা ডাঙরিয়ায় দেখিছিল।